মোৰ গাড়ীখন প্ৰথমতে এখন গাড়ী এক্সিডেণ্ট কৰাইছিলে তাৰপিছত মই গাড়ীখন মানে মোৰ গাড়ীখন এক্সিডেণ্ট কৰি পলাই গুচি গৈছিলে তাৰপিছত মই গৈ পেলাই গাড়ীখন ধৰিব গৈছিলোঁ মানে ধৰিব যাওঁতে তাৰপিছত মই পালোগৈ গাড়ীখন যেতিয়া টাৰ্ণিং লৈছিলে তেতিয়া মই ক'লো যে যিখিনি মানে হেৰি ক্ষতি কৰিছিলে আপুনি দেখিব লাইট চাইট ভাঙা আছিল অঁ নাই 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 সেইবিলাক মিছা কথা সেইবিলাক কথা কৈ পেলাই এনেই কেছ দিছে মোৰ ওপৰত

সদৌ নগাঁও জিলা ছাত্ৰ সন্থাৰ প্ৰাথমিক সদস্যৰ পৰা বহিষ্কাৰ কৰিছিলোঁ কিছুমান আৰ্থিক অনিয়মৰ খেলি মেলিত তেওঁক দুমাহ পূৰ্বেই বহিষ্কাৰ কৰা হৈছিল প্ৰাথমিক সদস্যৰ পৰাও আমি আমি আপোনালোকৰ সংবাদ মাধ্যমৰ পৰাই শুনিছোঁ তেওঁ ভুৱা এম ভি আই গোচৰত তেওঁক আজি যোৱা ৰাতি পুলিচে কৰায়ত্ব কৰিছে আৰু যদি সঁচাই তেওঁ ভুৱা এম ভি আই কেছত কৰায়ত্ব কৰিছে তেওঁক প্ৰশাসনে দৃষ্টান্তৰমূলক শাস্তি প্ৰদান কৰিবলৈ আমি নগাঁও জিলা প্ৰশাসনক আমি দাবী জনাইছোঁ দুই মাহ আগত যেনেকুৱা ক্ষেত্ৰত লিপ্ত হৈছিল আমালৈ তেনেকুৱা তথ্য আগতে পোৱা নাছিলোঁ খালি আমি আৰ্থিক কিছুমান খেলি মেলিত তেওঁক দুমাহ পূৰ্বেই প্ৰাথমিক সদস্যৰ পৰা তেওঁক ছাত্ৰ সন্থাৰ পৰা অব্যাহতি দিয়া হৈছিল